ডিমৰিয়াৰ ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠান শংকৰদেৱ নিকেতন মালৈবাৰীয়ে শনিবাৰে দিনজোৰা কাৰ্যসূচীৰে ৰূপালী জয়ন্তীৰ সামৰণি অনুষ্ঠানৰ আৰম্ভ কৰে। পুৱাৰ ভাগত পতাকা উত্তোলন, বন্তি প্ৰজ্বলন আদি কাৰ্যসূচীৰে আৰম্ভ হোৱা অনুষ্ঠানত প্ৰতিষ্ঠাকালৰ সৈতে জড়িত কেইবাগৰাকীও জ্যেষ্ঠ ব্যক্তিৰ লগতে প্ৰাক্তন কৃতি শিক্ষাৰ্থীসকলৰ সম্বৰ্ধনা জনোৱা হয়। ইয়াৰ পিছতে আবেলি 2 বজাৰ পৰা অনুষ্ঠিত হয় মুকলি সভা। মুকলি সভাত কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰাৰ লগতে এখনি স্মৃতিগ্ৰন্থ উন্মোচন কৰা হয়। ইয়াৰ পিছতে সন্ধিয়াৰ ভাগত ভিন্নৰঙী সাংস্কৃতিক কাৰ্যসূচীৰে অনুষ্ঠানৰ সামৰণি পেলোৱা হয়। অনুষ্ঠানত ন পুৰণি শিক্ষাৰ্থীসকল একত্ৰিত হৈ নিজৰ মত বিনিময় কৰাৰ লগতে নিকেতনখনৰ এটি কম্পিউটাৰ কক্ষও মুকলি কৰা হয়। ৰূপালী জয়ন্তীৰ বৰ্ষ সামৰণি অনুষ্ঠানটো আয়োজন কৰিছো আৰু এই অনুষ্ঠানৰ যোগেদি এই শিক্ষানুষ্ঠানৰ লগত জড়িত থকা যিসকল প্ৰতিষ্ঠাপক সদস্য সেইসকলক আমি আজি অলপ ইয়াতে কৃতজ্ঞতা জনাইছো। আজি ইমান সময় জোৰা এটা দীঘলীয়া প্ৰস্তুতি আজি সফল ৰূপায়ণ হ'ল। ৰূপালী জয়ন্তী বৰ্ষৰ আজি সামৰণি। ভাল লাগিছে সকলোৱে ইমান সহায় সহযোগিতা কৰিছে। পৰৱৰ্তী সময়তো আমি আৰু এনেকৈ বিভিন্ন ধৰণৰ অনুষ্ঠানসমূহত লগ লাগি সফল ৰূপায়ণৰ প্ৰচেষ্টা কৰিম বুলি আশা ৰাখিছোঁ। আজি শংকৰদেৱ শিশু বিদ্যা নিকেতন মালৈবাৰীৰ গৌৰৱ উজ্জ্বল 25তম বৰ্ষ খুব সুন্দৰে সমাপ্ত কৰিলে। তো আজি এই শুভক্ষণত আমি সকলোৱে উপস্থিত হ'ব পাই বহুত সুখী হৈছোঁ। আমি গোটেই প্ৰাক্তন ছাত্ৰ ছাত্ৰী আজি এই অনুষ্ঠানত উপস্থিত আছোঁ আৰু সকলোৱে বহুত কষ্টৰে এই অনুষ্ঠানটো সুচাৰুৰূপে পৰিচালনা কৰাত সহায় সহযোগিতা আগবঢ়াইছে। তো স্কুলখনৰ যাতে ছাত্ৰ ছাত্ৰীসকলে সুনাম কঢ়িয়াই আনে তাৰ বাবে ভালেই লাগিছে। অনুষ্ঠানটোত উপস্থিত থাকি প্ৰায় 100 জনৰ উপস্থিতি, প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত আজি অনুষ্ঠানটো সুকলমে চলি আছে। আৰু আমাৰ যিখিনি প্ৰাক্তন আচাৰ্য আছিলে তেখেতসকলকো আমি ইনভাইট কৰিছোঁ, তেখেতসকলো উপস্থিত হৈছে। আৰু কৃতি ছাত্ৰ ছাত্ৰী যিখিনি আছিলে, আমাৰ যিখিনি নিকেতনৰ গৌৰৱ উজ্জ্বল কৰা যিখিনি কৃতি ছাত্ৰ ছাত্ৰী আছিলে তেখেতসকলকো সম্বৰ্ধনাৰ জৰিয়তে আজি আমাৰ ৰূপালী জয়ন্তী বৰ্ষটো জাকত জিলিকা কৰি তুলিছে। আৰু এইখিনি কৈয়ে মোৰ বক্তব্য সামৰিম। সোণাপুৰৰ পৰা নাৰায়ণ কৰৰ ৰিপৰ্ট, নিউজ নেক্সট।